नमस्कार बंधु बान्धवी सकल पुनर एटी भिडिओर सहित मैं मोर यूट्यूब चेनेल आर्जिस एंटरटेनमेंट एंड एडुकेशन चेनेल तो आपनलोक स्वागत जानाइछो। आज भिडिओत आम किसान इम्पर्टेन्ट डेज एंड डेटर विषय आलोचना करिम जिबला साधारण आम सकोधर कम्पिटिटिव एग्जाम थके आसाम पुलिस हक आसाम टेटे हक सी टेटे हक बैंक एग्जामे हक एस एस सी एग्जामे हक सकोबा एग्जामते आजिकाल एनेकवा एटा दूटा इम्पर्टेन्ट डेज एंड डेट रिलेटेड किसान क्वेश्चन देखा पा जाए সেইবাবে মই আজি আপোনালোকলৈ এই ভিডিঅ'টো লৈ আহিছোঁ যাতে আপোনালোকৰ এক্সামত অলপ হ'লেও সুবিধা হয়। ভিডিঅ'টো সেইবাবে একেবাৰে শেষলৈকে চাই থাকিব আৰু ইম্পৰ্টেণ্ট ডেজ আৰু ডেটসমূহ মনত ৰাখিবলৈ চেষ্টা কৰিব। আহকচোন তেন্তে আজিৰ ভিডিঅ'টি আমি আৰম্ভ কৰোঁ। প্ৰথমে চাওঁ হওক আমি জানুৱাৰী মাহত ন আমাৰ কি কি ইম্পৰ্টেণ্ট দিন আছে। প্ৰথমে আহিল নেশ্যনেল ইয়ুথ ডে। নেশ্যনেল ইয়ুথ ডে প্ৰতি বছৰে 12 জানুৱাৰী তাৰিখে পালন কৰা হয়। স্বামী বিবেকানন্দৰ জন্মতিথিত আমাৰ নেশ্যনেল ইয়ুথ ডে পালন কৰা হয়। তাৰপিছত আছে আৰ্মি ডে। এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, বহুবিলাক কম্পিটিটিভ এক্সামত আৰ্মি ডে কোন তাৰিখে পালন কৰা হয় কুৱেশ্যন আহিয়ে থাকে, সেইবাবে মনত ৰাখিব। আৰ্মি ডে প্ৰতি বছৰে 15 জানুৱাৰী তাৰিখে পালন কৰা হয়। ইয়াৰ পিছত আহিলে ৰিপাব্লিক ডে, গণতন্ত্ৰ দিৱস। ৰিপাব্লিক ডে কেতিয়া পালন কৰা হয় আমি হয়তো সকলোৱে জানো, 26 জানুৱাৰী তাৰিখে প্ৰতি বছৰে আমি ৰিপাব্লিক ডে পালন কৰোঁ। ইয়াৰ পিছত আছে ইণ্টাৰনেশ্যনেল কাষ্টম ডে। ইণ্টাৰনেশ্যনেল কাষ্টম ডেও 26 জানুৱাৰী তাৰিখে পালন কৰা হয়। তাৰপিছতে আহিলে মাৰ্টিয়াছ ডে, যাক আমি অসমীয়াত শ্বহীদ দিৱস বুলি কওঁ। মহাত্মা গান্ধীৰ মৃত্যুতিথি অৰ্থাৎ প্ৰতি বছৰে 30 জানুৱাৰী তাৰিখে আমি মাৰ্টিয়াছ ডে পালন কৰোঁ। এতিয়া চাওঁ হওক ফেব্ৰুৱাৰী মাহতনো আমাৰ কি কি ইম্পৰ্টেণ্ট দিন আছে। প্ৰথমে আছে চাওক ৱৰ্ল্ড কেঞ্চাৰ ডে, বিশ্ব কেঞ্চাৰ দিৱস কেতিয়া পালন কৰা হয়, এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন। প্ৰতি বছৰে আমি 4 ফেব্ৰুৱাৰী তাৰিখে ৱৰ্ল্ড কেঞ্চাৰ ডে পালন কৰোঁ। তাৰপিছত আছে ৱৰ্ল্ড ৰেডিঅ' ডে, এইটো খুব আহি থাকে এক্সামত, ৱৰ্ল্ড ৰেডিঅ' ডে কেতিয়া পালন কৰা হয়। তো প্ৰতি বছৰে 13 ফেব্ৰুৱাৰী তাৰিখে বিশ্ব ৰেডিঅ' দিৱস পালন কৰা হয়। তাৰপিছত আছে ইণ্টাৰনেশ্যনেল মাডাৰ লেংগুৱেজ ডে, মাতৃভাষা দিৱস কেতিয়া পালন কৰা হয়, খুব এটা ইম্পৰ্টেণ্ট প্ৰশ্ন এইটো। মাতৃভাষা দিৱস প্ৰতি বছৰে 21 ফেব্ৰুৱাৰী তাৰিখে পালন কৰা হয়। নেক্সট আহিলে আমাৰ এক্সাইজ ডে। এক্সাইজ ডে প্ৰতি বছৰে 24 ফেব্ৰুৱাৰী তাৰিখে পালন কৰা হয়। ইয়াৰ পিছতে আছে নেশ্যনেল ছায়েন্স ডে, বিজ্ঞান দিৱস কেতিয়া পালন কৰা হয়, এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন, প্ৰায় পৰীক্ষাবিলাকত আহি থকা দেখা যায়, সেইবাবে মনত ৰাখি থ'ব। বিজ্ঞান দিৱস প্ৰতি বছৰে 28 ফেব্ৰুৱাৰী তাৰিখে পালন কৰা হয়। এতিয়া আহোঁ মাৰ্চ মাহত থকা ইম্পৰ্টেণ্ট দিনসমূহৰ বিষয়ে। প্ৰথমতে আছে ইণ্টাৰনেশ্যনেল ওমেন্স ডে, আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস কেতিয়া পালন কৰা হয়, এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন, সেইবাবে মনত ৰাখি থ'ব। আন্তঃৰাষ্ট্ৰীয় নাৰী দিৱস প্ৰতি বছৰে 8 মাৰ্চ তাৰিখে পালন কৰা হয়। নেক্সট আছে আমাৰ ৱৰ্ল্ড কনজিউমাৰ ডে। ৱৰ্ল্ড কনজিউমাৰ ডে প্ৰতি বছৰে 15 মাৰ্চ তাৰিখে পালন কৰা হয়। ইয়াৰ পিছত আছে ৱৰ্ল্ড মেটেৰলজিকেল ডে, বিশ্ব বতৰ বিজ্ঞান দিৱস কেতিয়া পালন কৰা হয়, এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনত ৰাখি থ'ব। বিশ্ব বতৰ বিজ্ঞান দিৱস প্ৰতি বছৰে 23 মাৰ্চ তাৰিখে পালন কৰা হয়। নেক্সট আছে আমাৰ ৱৰ্ল্ড ফৰেষ্ট্ৰী ডে, বিশ্ব বন দিৱস কেতিয়া পালন কৰা হয়, এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন, পৰীক্ষাত আহিয়ে থাকে। বিশ্ব বন দিৱস প্ৰতি বছৰে 21 মাৰ্চ তাৰিখে পালন কৰা হয়। ইয়াৰ পিছত আছে ৱৰ্ল্ড টিবি ডে। ৱৰ্ল্ড টিবি ডে প্ৰতি বছৰে 24 মাৰ্চ তাৰিখে পালন কৰা হয়। তাৰপিছত আছে ৱৰ্ল্ড থিয়েটাৰ ডে। ৱৰ্ল্ড থিয়েটাৰ ডে প্ৰতি বছৰে 27 মাৰ্চ তাৰিখে পালন কৰা হয়। এতিয়া আহোঁ আমি এপ্ৰিল মাহৰ ইম্পৰ্টেণ্ট দিনবিলাকলৈ। প্ৰথমে আছে ৱৰ্ল্ড হেল্থ ডে, বিশ্ব স্বাস্থ্য দিৱস কেতিয়া পালন কৰা হয়, এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন, বিশ্ব স্বাস্থ্য দিৱস এপ্ৰিল মাহৰ 7 তাৰিখে পালন কৰা হয়। নেক্সট আছে ৱৰ্ল্ড হেৰিটেজ ডে। ৱৰ্ল্ড হেৰিটেজ ডে এপ্ৰিল মাহৰ 18 তাৰিখে পালন কৰা হয়। নেক্সট আছে আমাৰ ৱৰ্ল্ড আৰ্থ ডে, বিশ্ব ধৰিত্ৰী দিৱস কেতিয়া পালন কৰা হয়, এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন, বিশ্ব ধৰিত্ৰী দিৱস 22 এপ্ৰিল তাৰিখে পালন কৰা হয়। নেক্সট আছে আমাৰ ৱৰ্ল্ড বুক ডে, বিশ্ব গ্ৰন্থ দিৱস কেতিয়া পালন কৰা হয়, এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন, প্ৰায় আহি থাকে। বিশ্ব গ্ৰন্থ দিৱস প্ৰতি বছৰে 23 এপ্ৰিল তাৰিখে পালন কৰা হয়। তাৰপাছত চাওক নেশ্যনেল পঞ্চায়ত ডে কেতিয়া পালন কৰা হয়। নেশ্যনেল পঞ্চায়ত ডে প্ৰতি বছৰে 24 এপ্ৰিল তাৰিখে পালন কৰা হয়। এতিয়া চাওঁ হওক মে' মাহত আমাৰ কি কি ইম্পৰ্টেণ্ট দিন আছে। প্ৰথমতে আছে ইণ্টাৰনেশ্যনেল লেবাৰ ডে, শ্ৰমিক দিৱস কেতিয়া পালন কৰা হয়, এইটো হয়তো আমি সকলোৱে জানো আৰু এটা ইম্পৰ্টেণ্ট প্ৰশ্ন। শ্ৰমিক দিৱস প্ৰতি বছৰে মে' মাহৰ 1 তাৰিখে পালন কৰা হয়। আৰু এটা কথা মনত ৰাখিব, শ্ৰমিক দিৱসক মে' দিৱস বুলিও কোৱা হয়। তাৰপিছত আছে ইণ্টাৰনেশ্যনেল ৰেড ক্ৰছ ডে। ইণ্টাৰনেশ্যনেল ৰেড ক্ৰছ ডে মে' মাহৰ 8 তাৰিখে পালন কৰা হয়। নেক্সট আহিলে আমাৰ টেকন'লজি ডে। টেকন'লজি ডে মে' মাহৰ 11 তাৰিখে পালন কৰা হয়। তাৰপিছত আছে ইণ্টাৰনেশ্যনেল নাৰ্ছেছ ডে, আন্তৰ্জাতিক নাৰ্ছ দিৱস কেতিয়া পালন কৰা হয়, এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন, মনত ৰাখি থ'ব। আন্তৰ্জাতিক নাৰ্ছ দিৱস প্ৰতি বছৰে 12 মে' তাৰিখে পালন কৰা হয়।
নেক্সট আছে আমাৰ ইণ্টাৰনেশ্যনেল ডে অফ ফেমিলি। আন্তৰ্জাতিক পৰিয়াল দিৱস কেতিয়া পালন কৰা হয়? আন্তৰ্জাতিক পৰিয়াল দিৱস প্ৰতি বছৰে 15 মে' তাৰিখে পালন কৰা হয়। নেক্সট আছে আমাৰ কমনৱেলথ ডে। কমনৱেলথ ডে আমি প্ৰতি বছৰে 24 মে' তাৰিখে পালন কৰোঁ। ইয়াৰ পিছত আছে ৱৰ্ল্ড মাদাৰ্ছ ডে। বিশ্ব মাতৃ দিৱস কেতিয়া পালন কৰা হয়? বিশ্ব মাতৃ দিৱস মে' মাহৰ দ্বিতীয়টো ছানডে দিনা পালন কৰা হয়। নেক্সট আহোঁ আমি জুন মাহলৈ। জুন মাহতনো আমাৰ কি কি ইম্পৰ্টেণ্ট দিন আছে? প্ৰথমেই আছে ৱৰ্ল্ড এনভাইৰনমেণ্ট ডে। বিশ্ব পৰিৱেশ দিৱস কেতিয়া পালন কৰা হয়? এইটো এটা খুব ইম্পৰ্টেণ্ট প্ৰশ্ন। আমি সকলোৱে জানোৱেই বিশ্ব পৰিৱেশ দিৱস প্ৰতি বছৰে 5 জুন তাৰিখে পালন কৰা হয়। নেক্সট আছে ইণ্টাৰনেশ্যনেল য়োগা ডে। ইণ্টাৰনেশ্যনেল য়োগা ডে কেতিয়া পালন কৰা হয়? এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন। ইণ্টাৰনেশ্যনেল য়োগা ডে 21 জুন তাৰিখে পালন কৰা হয়। এতিয়া আহোঁ জুলাই মাহলৈ। জুলাই মাহতনো কি কি ইম্পৰ্টেণ্ট দিন আছে চাওঁ আহক। প্ৰথমতেই আছে নেশ্যনেল ডক্টৰছ ডে। ডক্টৰছ ডে কেতিয়া পালন কৰা হয়? জুলাই মাহৰ 1 তাৰিখেই ডক্টৰছ ডে পালন কৰা হয়। নেক্সট আছে ৱৰ্ল্ড পপুলেশ্যন ডে। এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, মনত ৰাখি থব। পপুলেশ্যন ডে প্ৰতি বছৰে 11 জুলাই তাৰিখে পালন কৰা হয়। ইয়াৰ পিছতে আহোঁ আমি আগষ্ট মাহৰ ইম্পৰ্টেণ্ট দিনবিলাকলৈ। প্ৰথমতেই আছে নেশ্যনেল হেণ্ডলুম ডে। নেশ্যনেল হেণ্ডলুম ডে আগষ্ট মাহৰ 7 তাৰিখে পালন কৰা হয়। ইয়াৰ পিছতে আছে ইণ্ডিপেণ্ডেন্স ডে, স্বাধীনতা দিৱস। প্ৰতি বছৰে আমি 15 আগষ্ট তাৰিখে স্বাধীনতা দিৱস পালন কৰোঁ। আমি সকলোৱে জানো যে 1947 চনৰ 15 আগষ্ট তাৰিখে যিহেতু আমাৰ ভাৰতবৰ্ষ স্বাধীন হৈছিল, সেইবাবে আমি প্ৰতি বছৰে 15 আগষ্ট দিনা স্বাধীনতা দিৱস হিচাপে পালন কৰোঁ। নেক্সট আছে নেশ্যনেল স্পৰ্টছ ডে। খুব এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, মনত ৰাখি থব। নেশ্যনেল স্পৰ্টছ ডে প্ৰতি বছৰে 29 আগষ্ট তাৰিখে পালন কৰা হয়। ইয়াৰ পিছতে আছে ফ্ৰেণ্ডশ্বিপ ডে। বন্ধুত্ব দিৱস কেতিয়া পালন কৰা হয়? বন্ধুত্ব দিৱস আমি সকলোৱে আগষ্ট মাহৰ প্ৰথমটো দেওবাৰৰ দিনা পালন কৰোঁ। এতিয়া চাওঁ হওক ছেপ্টেম্বৰ মাহত থকা ইম্পৰ্টেণ্ট দিনসমূহ। প্ৰথমতেই আছে টিচাৰ্ছ ডে। শিক্ষক দিৱস কেতিয়া পালন কৰা হয়? এইটো আমি সকলোৱে জানো। ডক্টৰ সৰ্বপল্লী ৰাধাকৃষ্ণৰ জন্মতিথি অৰ্থাৎ 5 ছেপ্টেম্বৰ তাৰিখে আমি প্ৰতি বছৰে শিক্ষক দিৱস পালন কৰোঁ। নেক্সট আছে ইণ্টাৰনেশ্যনেল লিটাৰেচি ডে। এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনত ৰাখি থব। ইণ্টাৰনেশ্যনেল লিটাৰেচি ডে ছেপ্টেম্বৰ মাহৰ 8 তাৰিখে পালন কৰা হয়। ইয়াৰ পিছত আছে হিন্দী দিৱস। হিন্দী দিৱস ছেপ্টেম্বৰ মাহৰ 14 তাৰিখে পালন কৰা হয়। ইয়াৰ পিছত আছে ইঞ্জিনিয়াৰ্ছ ডে। ইঞ্জিনিয়াৰ্ছ ডে আমি প্ৰতি বছৰে ছেপ্টেম্বৰ মাহৰ 15 তাৰিখে পালন কৰোঁ। ইয়াৰ পিছত আছে ৱৰ্ল্ড টুৰিজিম ডে। খুব এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনত ৰাখি থব। বিশ্ব পৰ্যটন দিৱস কেতিয়া পালন কৰা হয়? বিশ্ব পৰ্যটন দিৱস প্ৰতি বছৰে 27 ছেপ্টেম্বৰ তাৰিখে পালন কৰা হয়। এতিয়া আহোঁ অক্টোবৰ মাহৰ ইম্পৰ্টেণ্ট দিনবিলাকলৈ। প্ৰথমতেই আছে গান্ধী জয়ন্তী। আমি সকলোৱে জানো গান্ধী জয়ন্তী 2 অক্টোবৰ তাৰিখে পালন কৰা হয়। নেক্সট আছে ৱৰ্ল্ড টিচাৰ্ছ ডে। বিশ্ব শিক্ষক দিৱস কেতিয়া পালন কৰা হয়? বিশ্ব শিক্ষক দিৱস 5 অক্টোবৰ তাৰিখে পালন কৰা হয়। এটা কথা মনত ৰাখি থব, সমগ্ৰ ভাৰতবৰ্ষতে আমি শিক্ষক দিৱস 5 ছেপ্টেম্বৰ তাৰিখে পালন কৰোঁ, কিন্তু সমগ্ৰ বিশ্বত শিক্ষক দিৱস 5 অক্টোবৰ তাৰিখে পালন কৰা হয়। ইয়াৰ পিছত আছে ইণ্টাৰনেশ্যনেল এয়াৰফৰ্চ ডে। ইণ্টাৰনেশ্যনেল এয়াৰফৰ্চ ডে অক্টোবৰ মাহৰ 8 তাৰিখে পালন কৰা হয়। নেক্সট আছে ৱৰ্ল্ড ফুড ডে। বিশ্ব খাদ্য দিৱস কেতিয়া পালন কৰা হয়? বিশ্ব খাদ্য দিৱস প্ৰতি বছৰে 16 অক্টোবৰ তাৰিখে পালন কৰা হয়। নেক্সট আছে ইউনাইটেড নেশ্যনছ ডে। ইউনাইটেড নেশ্যনছ ডে অক্টোবৰ মাহৰ 24 তাৰিখে পালন কৰা হয়। ইয়াৰ পিছতেই আছে নেশ্যনেল ইউনিটি ডে অৰ্থাৎ ৰাষ্ট্ৰীয় একতা দিৱস কেতিয়া পালন কৰা হয়? খুব এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, পৰীক্ষাত প্ৰায়ে আহি থাকে, সেইবাবে মনত ৰাখি থব। ৰাষ্ট্ৰীয় একতা দিৱস প্ৰতি বছৰে অক্টোবৰ মাহৰ 31 তাৰিখে পালন কৰা হয়। এতিয়া চাওঁ হওক আমাৰ নৱেম্বৰ মাহত থকা ইম্পৰ্টেণ্ট দিনসমূহ। প্ৰথমতেই আছে নেশ্যনেল এডুকেশ্যন ডে অৰ্থাৎ ৰাষ্ট্ৰীয় শিক্ষা দিৱস কেতিয়া পালন কৰা হয়? খুব এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, ৰাষ্ট্ৰীয় শিক্ষা দিৱস প্ৰতি বছৰে নৱেম্বৰ মাহৰ 11 তাৰিখে পালন কৰা হয়। তাৰপিছত আছে চিলড্ৰেনছ ডে। শিশু দিৱস কেতিয়া পালন কৰা হয়? এইটো হয়তো আমি সকলোৱে জানো, শিশু দিৱস প্ৰতি বছৰে নৱেম্বৰ মাহৰ 14 তাৰিখে পালন কৰা হয়। এতিয়া চাওঁ হওক ডিচেম্বৰ মাহত থকা ইম্পৰ্টেণ্ট দিনসমূহৰ বিষয়ে। প্ৰথমতে আছে নেশ্যনেল এইডছ ডে। ৰাষ্ট্ৰীয় এইডছ দিৱস কেতিয়া পালন কৰা হয়? ৰাষ্ট্ৰীয় এইডছ দিৱস ডিচেম্বৰ মাহৰ 1 তাৰিখে পালন কৰা হয়। নেক্সট আছে নেশ্যনেল পপুলেশ্যন কণ্ট্ৰল ডে। নেশ্যনেল পপুলেশ্যন কণ্ট্ৰল ডে ডিচেম্বৰ মাহৰ 2 তাৰিখে পালন কৰা হয়। ইয়াৰ পিছত আছে নেভি ডে। নেভি ডে প্ৰতি বছৰে ডিচেম্বৰ মাহৰ 4 তাৰিখে পালন কৰা হয়। নেক্সট আছে ফ্লেগ ডে। ফ্লেগ ডে প্ৰতি বছৰে ডিচেম্বৰ মাহৰ 7 তাৰিখে পালন কৰা হয়। তাৰপাছত আছে হিউমেন ৰাইটছ ডে। খুব এটা ইম্পৰ্টেণ্ট প্ৰশ্ন, হিউমেন ৰাইটছ ডে প্ৰতি বছৰে ডিচেম্বৰ মাহৰ 10 তাৰিখে পালন কৰা হয়। গতিকে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টিত ইমানেই আছিল। আশা কৰোঁ আজিৰ ভিডিঅ'টিৰ পৰা আপোনালোকৰ অলপ হ'লেও সুবিধা হ'ব। যদি আপোনালোকে আজিৰ ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু যদি আপোনালোকৰ কিবা কুৱেশ্যন সুধিবলগীয়া থাকে তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত মই মোৰ ইনষ্টাগ্ৰাম আইডিৰ লিংকটো দি দিম, সেই লিংকটোত গৈ ফ'ল' কৰি মোক ডাইৰেক্ট মেছেজ কৰিব পাৰিব। ধন্যবাদ।